ভক্তিৰ খোপ ডুব গৈছে সৰু কালুবাৰী নামঘৰ সত্ৰ। ইতিমধ্যে ফাল্গু উৎসৱৰ লগত সংগতি ৰাখি এইসকল ভক্তপ্ৰাণ ৰাইজে তেওঁলোকে কুঁৱৰী উৎসৱ পালন কৰিছে। মই আছোঁ নগৰবেৰা সৰু কালুবাৰী সৰু কালুবাৰীত আৰু সৰু কালুবাৰীত দেখা গৈছে ভক্তিৰ খোপ ডুব গৈছে নামঘৰ সত্ৰ। ইতিমধ্যে আমাৰ সহযোগীজনে ইয়াৰ কিছু পৰিৱেশ দেখুৱাব, নিশ্চয়কৈ ক'ব লাগিব। সমগ্ৰ ৰাজ্যৰ লগত যিটো সময়ত ৰাজ্যৰ প্ৰতিটো নামঘৰে তেওঁলোকে ফাল্গু উৎসৱ পালন কৰিছে, ঠিক তেনে বিপৰীতে তেওঁলোকে কিন্তু ফাল্গু উৎসৱৰ লগত সংগতি ৰাখি তেওঁলোকে এইবুলি তেওঁলোকে প্ৰতি বছৰৰ দৰে তেওঁলোকে সৰি উৎসৱ পালন কৰিছে। ইয়াতে উপস্থিত ধৰ্মভাৱ ৰাইজ আছে, মই তেওঁলোকৰ ওচৰত পোনে পোনে যাম, তেওঁলোকৰ পৰা সুধিম তেওঁলোকে কি কয়, কি ক'ব, যিহেতু আপোনালোকে প্ৰতি বছৰৰ দৰে এইবুলি আপোনালোকে সৰি উৎসৱ পালন কৰিছে কি ক'ব? আমাৰ আটাইতকৈ এটা গৌৰৱৰ কথা যে এই সৰি উৎসৱটো আমি জন্মৰ আগৰ পৰাই বিশেষকৈ ইয়াত পালন কৰি অহা হৈছে। বিশেষকৈ 18শ শতিকাত যিটো বৰ ভূমিকম্প হৈছিল আৰু তাৰ ফলত বিশেষকৈ বৰপেটা অঞ্চলৰ আশে পাশে থকা ঠাইৰ পৰা নগৰবেৰালৈকে অৰ্থাৎ সৰু কালুবাৰী গাঁৱৰ মানুহখিনি তাৰ পৰা আহিছিল। বিশেষকৈ তাৰাবাৰী, ফুহা, বাৰাদী, ভোগেৰপাৰ এই অঞ্চলৰ পৰা আৰু ইয়াত আহি বসতি কৰিবলৈ লয়। আৰু তেতিয়াৰ পৰাই বিশেষকৈ আমাৰ ইয়াত বৰপেটাৰ যিটো দৌল উৎসৱ তাৰ প্ৰতিফলন সুন্দৰভাৱে ইয়াতে প্ৰতিফলিত হৈ আহিছে। আৰু ইয়াতে বিশেষকৈ আগতে এঘৰ ব্যক্তিগত মানুহৰ ঘৰত হয়তো তেওঁলোকৰ যিটো গোসাঁই আছিল আৰু সেই গোসাঁইক তাৰমানে আলম হিচাপে লৈ দৌল উৎসৱটো পালন কৰি অহা হৈছিল। তাত সমগ্ৰ ৰাইজে তাত সহযোগ কৰিছিল, কিন্তু সৰু কালুবাৰী গাঁৱৰ ৰাইজে বিশেষকৈ আজিৰ পৰা 23 বছৰ আগৰ পৰা ইয়াত দৌল উৎসৱটো পালন কৰিবলৈ লৈছে আনুষ্ঠানিকভাৱে, ৰাজহুৱাভাৱে। আৰু আজি 23 বছৰ অতিক্ৰম কৰিছে। আমাৰ এই ৰঙৰ উৎসৱ ফাকুৱাই বিশেষকৈ আমাৰ মন প্ৰাণ ভৰি নিয়ে, ইয়াৰ গোটেই অঞ্চলৰ ৰাইজ আহি ইয়াত সহযোগ কৰে। আৰু নিশ্চয়কৈ ক'ব লাগিব বৰভৈকমৰ সময়ত বৰপেটা ধামৰ পৰা এইসকলক ভক্তবান ৰাইজে তেওঁলোকে কিন্তু ভাগ ভাগ কৰি আহি নগৰবেৰা সৰু কালুবাৰীত তেওঁলোকে আশ্ৰয় লৈছিল। তেতিয়াৰ পৰা প্ৰায় 23 বছৰ পূৰ্বৰ পৰা তেওঁলোকে কিন্তু এই অঞ্চলত তেওঁলোকে সুঁৱৰী উৎসৱ অৰ্থাৎ ফাল্গু উৎসৱৰ লগত সংগতি ৰাখি তেওঁলোকে সুঁৱৰী উৎসৱ পালন কৰিছে। ইয়াতে পোনে পোনে যাম, আন এজন ধৰ্মপ্ৰাণ ৰাইজ আছে, তেওঁৰ পৰা সুধিম, তেওঁকো চমুকৈ ক'ব দিম, দাদা কি ক'ব, যিহেতু দেখা গৈছে আপোনাৰ 23টা বছৰ অতিক্ৰম কৰিলে, 23টা বসন্ত পাৰ কৰিলে, ইতিমধ্যে আজি আপোনালোকে ফাল্গু উৎসৱৰ লগত সংগতি ৰাখি সুঁৱৰী উৎসৱ পালন কৰিছে, কেনেকুৱা কাৰ্যসূচী চলিছে, কিমানদিনীয়া কাৰ্যসূচী, কি ক'ব? পৰম্পৰাগতভাৱে আমি আমাৰ এই উৎসৱটো আজি প্ৰায় এই অঞ্চলত 200 বছৰ ধৰিয়ে পালন কৰি আহিছে। তথাপিও আমি সৰু কালবাৰী ৰাইজ হিচাপে 23 বছৰ ধৰি 3দিনীয়া হিচাপে আমি এই উৎসৱটো পালন কৰি আহিছোঁ। প্ৰথম দিনা আমি অধিবাস হিচাপে এই উৎসৱ পালন কৰোঁ, তাৰ পিছৰ দিনাখন আমাৰ মূল উৎসৱ দৌল উৎসৱ, ৰঙৰ উৎসৱ। আমি জাতি বৰ্ণ ভাষা ভাষী নিৰ্বিশেষে সকলোৱে লগ হৈ এই প্ৰাণৰ উৎসৱটো পালন কৰোঁ। আমি সকলোৱে মন প্ৰাণ ঢালি প্ৰভু ভগৱন্তৰ নাম কীৰ্তন কৰি সকলো জাতিৰ যাতে মংগল হয়, বিশ্ববাসীৰ মংগল হয় এই শান্তি কামনা কৰোঁ। এই প্ৰেমৰ উৎসৱ, হোলীৰ উৎসৱ প্ৰভু ভগৱন্তৰ নাম কীৰ্তন গাই সকলোসমূহ মানৱ জাতিৰ কল্যাণ হওক এইটো চিন্তাধাৰাৰে এই উৎসৱ পালন কৰা হয়। প্ৰেমৰ উৎসৱ হিচাপে তেওঁলোকে চিহ্নিত কৰিছে, প্ৰেমৰ উৎসৱ ফাল্গু উৎসৱ, তাৰ লগত সংগতি ৰাখি তেওঁলোকে সুঁৱৰী উৎসৱ পালন কৰিছে। তেওঁলোকে কিন্তু এটা তাৎপৰ্যপূৰ্ণ কথা তেওঁলোকে কৈছে যে শান্তি আৰু ভাতৃত্ববোধৰ কাৰণে যি কাৰ্যসূচী তেওঁলোকে হাতত লৈছে, ইতিমধ্যে তেওঁলোকে 3দিনীয়া কাৰ্যসূচী, আজি সুঁৱৰী উৎসৱ আজি সামৰণি পৰিব। তেওঁলোকৰ যি সুঁৱৰী উৎসৱ তেওঁলোকে হাতত লৈছে, ইতিমধ্যে তেওঁলোকৰ যি বিগ্ৰহ ৰাতিপুৱাৰ ভাগতে তেওঁলোকে বিভিন্নজনৰ পদূলিয়ে পদূলিয়ে তেওঁলোকে আবাহন কৰি তেওঁলোকে ভক্তি লৈছে, তেওঁলোকে আশিক লৈছে, মাৰ পৰা তেওঁলোকে আশিক লৈছে। ইয়াতে উপস্থিত আন এজন বয়োজ্যেষ্ঠ আছে, পোনে পোনে মই তেওঁৰ ওচৰত যাম, তেওঁৰ পৰা সুধিম, ছাৰ কি ক'ব আপোনাৰ এইটো যিটো উৎসৱ, আমাৰ ৰঙৰ উৎসৱ, আমাৰ যিটো দৌল উৎসৱ, এই দৌল উৎসৱটোৱে আমাৰ গাঁওখন বুলি নহয় আমাৰ এই অঞ্চলত এটা ভাতৃত্ববোধৰ চানাকি দাঙি ধৰিছে। ইয়াতে একতাৰ দোলেৰে আমি আটাইবিলাকে প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন কৰা হয় আৰু এইটোৰ জৰিয়তে আমাৰ নৱপ্ৰজন্মকো আমি এটা তেওঁলোকক এটা আৰ্হি হিচাপে মানে এটা দেখুৱাই দিয়া হৈছে যে আচলতে প্ৰভু ভগৱন্তক আৰাধনা কৰিলে আমাৰ যে আটাইবিলাকৰে মংগল বা তেনেধৰণৰ আমাৰ এটা উপকাৰ হয়,
তার কারণে আমার নবপ্রজন্মক আমি এটা বাদ দেখুৱাই যাওয়ার নিচিনা হয়েছে। আর নিশ্চয়কৈ কব লাগিব নবপ্রজন্মক বাদ দেখুৱাইছে প্রভু ভগবন্তক, আবাহন জনাইছে নবপ্রজন্মক বাদ দেখুৱাইছে, শান্তির প্রতীক দেখুৱাইছে। মোর সহযোগীজনক পুনের ইয়ার কিছু পরিবেশ দেখাব, নিশ্চয়কৈ কব লাগিব সরু কালুবাড়ী রাইজে যে 23টা বসন্ত পার করলে ব্যাপকভাবে যে উৎসাহ উদ্দীপনার ইতিমধ্যে ধর্মপ্রাণ রাইজ সকলে এটা হরিনামে মুখরিত হয়ে পড়ছে। ইতিমধ্যে সরু কালুবাড়ী মঞ্চ এটা প্রতি বছর ধরে কিন্তু ব্যাপকভাবে উৎসাহ উদ্দীপনার এই উৎসব পালন করেছে। ইয়াতে বয়োজ্যেষ্ঠ আন এজন আছে পনেপনে, মানে সুধিম স্যার কি কব। মানে প্রথমতে কইছো যে এই রঙর উৎসব ফাকুয়া আমার সমগ্র অঞ্চলের একতা, ভাতৃত্ববোধ আর ভক্তিভাব এইকেটার উপর গুরুত্ব দিয়া হয়েছে। আর সকলরে মঙ্গল কামনা করে প্রভু ভগবন্তর ঘুনুসা যাত্রার লগত সঙ্গতি রাখি আমি ফাকুর আনন্দে সকলে আপ্লুত হয়ে গাঁওখনের অঞ্চলের কারণে একটা মঙ্গল কামনা করছো। গাঁওখনের লগতে অঞ্চলটির মঙ্গল কামনা করেছে, শান্তি বার্তা কড়িয়ে আনত, শান্তির বাহক হিসাবে যে ফল্গু উৎসব হাতত লৈছে। কিন্তু প্রতি বছরে সুঁৱৰী উৎসব শেষের দিনা যে তিনদিনিয়া কার্যসূচী সুঁৱৰী উৎসব পালন করে ইতিমধ্যে আজি সামৰণি পড়ব। ইতিমধ্যে বাঁহ ভঙ্গা কার্যসূচী, যি বাঁহ ভঙ্গা উৎসাহ উদ্দীপনের বাঁহ ভাঙিব, ইতিমধ্যে মন্দির দর্শন করব, বিগ্রহজনে মন্দির দর্শন করব। ইয়াতে উপস্থিত শিক্ষা বিভাগের এজন বিষয় আছে অর্থাৎ ধর্মপ্রাণ রাইজ আছে, মই কিছু কথা জানিম কি কব। যেহেতু এক বর্ণাঢ্য কার্যসূচীর আপনাদের সুঁৱৰী উৎসব পালন করছে, প্রতি বছর করেছে, এইবেলিয়ে করেছে কি কব। প্রথম কথা হল আমার গাঁৱৰ কারণে বা এই অঞ্চলের কারণে এই উৎসব একটা আদর্শ উৎসব, একটা একতার দোলেরে বান্ধি রখা একটা উৎসব, প্রাণর উৎসব। আর এই উৎসবের যোগেদি আমি আমার নিজের গাঁওখানের লগতে অঞ্চলটির তথা বিশ্ববাসীর শান্তির কারণে আমি প্রার্থনা করো। আর প্রভু ভগবন্ত তেখেতর যে আমার দৌলর লগত যে সম্পর্ক, যেগুলো রীতি নীতি, যেগুলো সাংস্কৃতিক পরম্পরা আছে, সকলবর আমি উদযাপন করো। আর আটাইতো ডর কথা যে আমি আধ্যাত্মিকভাবে সকলখিনিয়ে সম্পৃক্ত হয়, সকলখিনি একত্রিত হয়ে সমাজখনের উন্নতির কারণে কাম করার কারণে এই উৎসবে আমাক অনুপ্রাণিত করে আহিছে। আর আমি আশা করছো এই উৎসব যুগ যুগ ধরে আমার এই অঞ্চলত বর্তি থাকিব, যেদরে আমার আগর প্রজন্ম এই উৎসব ধরে রাখিছিলে আমি ধরে রাখবলে চেষ্টা করছো। আর দিনে দিনে ইয়ার উত্তরণ আমি দেখবলে পাইছো, দিনে দিনে উত্তরণের কামনা করেছে। 23টা বছর বসন্ত এই উৎসব সাবটি রাখিছে, বিভিন্ন ধর্মীয় কার্যসূচী ইতিমধ্যে সরু কালুবাড়ী রাইজর উদ্যোগত যে তিনদিনিয়াক সুঁৱৰী উৎসব পালন করেছে, ইতিমধ্যে ব্যাপক উৎসাহ উদ্দীপনায় কৈছে যে বিশ্ব শান্তি আর সম্প্রীতির বাহক হিসাবে যে উৎসব সুঁৱৰী উৎসব হাতত রয়েছে, শান্তি সম্প্রীতি কড়াই আনক। এয়া ধর্মপ্রাণ রাইজর লগতে স্থানীয় রাইজে কিন্তু ধর্মপ্রাণ রাইজর লগতে সমগ্র কামনা করেছে।